নমস্কার, এই মুহূর্তের এক বিশেষ খবর লো এটিএমৰ পৰা ধন উলিয়াওতে সাবধান হওক। আপুনি আপোনাৰ এটিএমৰ ওপৰতো পৰিব পাৰে দুষ্ট চক্ৰৰ নজৰ। ৰাজ্যত এই ধৰণৰ ঘটনা বারে বারে সংঘটিত হৈ আহিছে। এইবাৰ কত এনে ধৰণৰ ঘটনা সংঘটিত হৈছে আমি সবিশেষ জনাম ইশান নিউজৰ দৰ্শকক। এটিএমৰ পৰা ধন উলিয়াওতে সাবধান হওক। আপুনি আপোনাৰ এটিএমৰ ওপৰত পৰিব পাৰে দুষ্ট চক্ৰৰ নজৰ। চকুর পলকতে দুষ্ট চক্রয় সলনি করিব পারে আপনার এটিএম কার্ড। সিপাঝারত অবসরপ্রাপ্ত শিক্ষয়িত্রীর এটিএমৰ পৰা দুষ্ট চক্রয় লুটিলে 50,000 টকা। ইন্ডিকেশ এটিএমৰ পৰা ধন উলিয়াবলৈ আহিছিল ক্ষীরদা দেবী নামৰ মহিলাগৰাকী। আর মেশিনত এটিএম খন ভরাই পিছলৈ চাওতে সলনি হল মহিলাগৰাকীর এটিএম কার্ড খন। নিজের এটিএম কার্ডর পরিবর্তে অন্য লোকের এটিএম কার্ড দেখি হতভম্ব হয়ে পড়ল মহিলাগৰাকী। আর এটিএম কার্ড সলনি করা দুষ্ট চক্রই মহিলাগৰাকীর একাউন্টর পৰা লুটিলে 49,999 টকা। আর এটিএমৰ ধনেৰে ধন উলিয়াবলৈ লওঁতে মহিলাগৰাকীৰ পিছত থিয় হৈ আছিল দুজন যুৱক। আর পৰৱৰ্তী সময়ত বেংক কৰ্তৃপক্ষই বন্ধ কৰি দিয়ে মহিলাগৰাকীৰ এটিএম কাৰ্ডখন। ঘটনা সন্দৰ্ভত মহিলাগৰাকীয়ে থানাত দাখিল কৰিছে এজাহাৰ। আমি পুনৰবাৰ জনাইছো, ৰাজ্যত এই ধৰণৰ ঘটনা সঘনাই সংঘটিত হবলৈ লৈছে। আর এই ধৰণৰ এটা বৃহৎ নেটৱৰ্ক আছে উজনিৰ পৰা নামনিলৈ। এটা দুষ্ট চক্ৰই এক প্রকারের সন্ত্রাসর সৃষ্টি করেছে বলে কবল। আসলতে বারে বারে রাজ্যত এনে ধরনের ঘটনা সংঘটিত হয়েছে। এটিএমৰ পৰা ধন উলিয়াওতে সাবধান হোক আপুনিও, যেহেতু আপনার এটিএম খনের উপরত পড়ব পাৰে দুষ্ট চক্রর নজর। আর চকুর পলকতে দুষ্ট চক্রয় সলনি করে লৈ যায় এটিএম কার্ড। আর এবার শিপাঝারত এই ঘটনা সংঘটিত হয়েছে। অবসরপ্রাপ্ত শিক্ষয়িত্রীর এটিএমৰ পৰা দুষ্ট চক্রয় লুটিলে 50,000 টকা। ইন্ডিকেশ এটিএমৰ পৰা ধন উলিয়াবলৈ গৈছিল শিক্ষয়িত্রী, অবসরপ্রাপ্ত শিক্ষয়িত্রী ক্ষীরদা দেবী। আর মেশিনত এটিএম খন ভরাই পাছলৈ চাওতে সলনি করে লৈ গল মহিলাগৰাকীৰ এটিএম কার্ড খন। আর যিয়েকে মতা বাবে ক্ষীরদা দেবীয়ে পিছলৈ চাওতে সলনি হল এটিএম কার্ড খন। আর নিজের এটিএম কার্ডর পরিবর্তে অন্য লোকের এখন এটিএম কার্ড দেখি হতভম্ব হয়ে পড়েছে মহিলাগৰাকী। আর দুষ্ট চক্রটে লুটি নিলে মহিলাগৰাকীর একাউন্টর পৰা 49,999 টকা। আর এটিএমৰে ধন উলিয়াবলৈ লওঁতে মহিলাগৰাকীর পিছত থিয় হৈ আছিল এই যুবক দুজন। পরবর্তী সময়ত বেংক কর্তৃপক্ষই বন্ধ কৰি দিয়ে মহিলাগৰাকীর এটিএম কার্ডখন। আর ঘটনা সন্দর্ভত ইতিমধ্যে মহিলাগৰাকীয়ে এজাহাৰ দাখিল কৰিছে। এছবিআইৰ ওচৰত যে ইণ্ডিকেশ্যন হেৰিটো এটিএমটো, তাৰপৰা মানে পইচা লুটি লৈ গ'ল আৰু 50,000 টকা এটা। মই মানে এটিএমৰ পৰা পইচা উলিয়াই আছিলোঁ, 16,000 উলিয়াব গৈছিলোঁ, 5,000 5,000 ওলাই, তাৰপৰা 5,000 5,000 মাৰিলোঁ দুইবাৰ, 10,000 মাই মানে ইটো ফালৰ পৰা মোক মাতি আছিলে। মোৰ পিছত দুজন মানে 3-4 জনমান মানুহ আছিল আৰু দুজন মানে হিন্দী ভাষী মানুহ আছিল, তেওঁলোকে মানে মোক ফ'ল' কৰি আছিলে, এটিএমৰ পিনটো মানে মোক চাই আছিলে, গম পালে। তাৰপিছত মই এতিয়া মেচিনৰ পৰা এটিএমখন উলিয়াব চাওঁতে মানে মোৰ এটিএমখন নাই, বেলেগ এখন এইখন এটিএম মানে দি থৈ গ'ল, তাতে মেচিন মানে লাগি আছে। মা হয় মোৰ শিক্ষয়িত্ৰী, চেঞ্জ কৰিলে সেইটো তাৰমানে মই গমেই নাপালোঁ। মাই মোক মাতি আছিলে পিছফালৰ পৰা, পইচা পাইছেনে নাই তেনেকৈ সুধি আছিলে। সুধি থাকোঁতে মানে পিছফালৰ পৰা মই অঁ পাইছোঁ বুলি এনেকৈ কৈছিলোঁ আৰু। সেনেকৈ কওঁতে তেতিয়াই চেঞ্জ কৰিলে নেকি, এতিয়া গম নাপালোঁ আৰু কেনেকৈ চেঞ্জ কৰিলে। মোৰ তাৰমানে ছোৱালীজনী মোৰ ঘৰত দৌৰিপাৰাত, নাম ক্ষীৰদা দেৱী। মই ছোৱালীজনীক লৈ মানে এটিএমলৈ আহিছিলোঁ। আহোঁতে মই পিছত এই গলা মই হেৰি এক্সিছ বেংকৰ পৰা পইচাটো উলিয়াওঁ। মই ক'লোঁ নালাগে দে, ইয়াতে পইচা কাটে, SBI একাউণ্টৰ পৰা SBI এটিএমৰ পৰা পইচাটো উলিওৱা। তাৰপিছত মই পাৰ হৈ যোৱা নাই। তাৰপিছত মই অকণমান আগবাঢ়ি গ'লোঁ, যাই পেলাই হেৰি ফেঞ্চিঙৰ ওচৰত থিয় হ'লোঁ। হৈ এক মই সুধি আছিলোঁ পইচাটো পালিনে, তাৰপিছত এই মোৰ ফালে চাইছিল, চাওঁতে এটিএমখন বোলে হেৰি সোমাই দিছিল, দি মোৰ ফালে চাওঁতে এটিএমখন তাৰমানে এখন বেলেগ এটিএম থৈ দিন, এটিএমখন লৈ গ'ল আৰু 49,999 টকা উলিয়াই লৈ।
আৰু এয়া আছিল মহিলাগৰাকীৰ ভাষ্য। ভুক্তভোগী মহিলাগৰাকীয়ে ইতিমধ্যে থানাত এজাহাৰ দাখিল কৰিছে এই দুষ্টচক্ৰটোৰ বিৰুদ্ধে। দীৰ্ঘদিন ধৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে যদিও এতিয়ালৈকে আৰক্ষীয়ে সুফল লাভ কৰিব পৰা নাই। এ টি এমৰ পৰা ধন উলিয়াওঁতে এইদৰেই দুষ্টচক্ৰৰ নজৰ পৰে আৰু চকুৰ পলকতে এই চক্ৰটোৱে সলনি কৰি লৈ যাব পাৰে এ টি এম কাৰ্ড। ৰাজ্যত পূৰ্বতেও এনেধৰণৰ বহুকেইটা ঘটনা সংঘটিত হৈ আহিছে। আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, তাৰ পিছত এইবাৰ শিপাঝাৰত এই ঘটনা সংঘটিত হৈছে। এগৰাকী মহিলা, আমি দেখুৱাই আছোঁ আপোনালোকক দৃষ্টাংশ, এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী আৰু তেওঁ এ টি এম কাৰ্ডখন সলনি কৰি লৈ গৈছে দুষ্টচক্ৰটোৱে।